অসম প্রদূষণ নিয়ন্ত্রণ পরিষদর উদ্যোগত জন সজাগতামূলক অনুষ্ঠান অনুষ্ঠানের সঙ্গতি রাখি কেবাখনো মহাবিদ্যালয়ের ছাত্র ছাত্রীক মহানগরীর কালাপাহাড়স্থিত মনসুন পলিমার প্রাইভেট লিমিটেডলৈ লৈ যোৱা হয় আর তাত কেনেকৈ পেলনীয়া প্লাস্টিকের দ্বারা পুনের ব্যবহারযোগ্য সামগ্রী প্রস্তুত করা হয় সকলোখিনি প্রক্রিয়া শিক্ষার্থী সকলক অবগত করা হয়। আমাক ইয়াতে আনিছে, কৃষিমে যোনটো ধুনীয়াকৈ অৰ্গেনাইজ কৰিছে, খুবেই ভাল লাগিছে। আমাক দেখুওৱা হৈছে যোনটো আমাৰ আজি সবতকৈ ডাঙৰ ইছ্যু সলিড ৱেষ্ট মেনেজমেণ্ট, সেইটোক আমি প্লাষ্টিক আমি বাহিৰত ফলে পেলাই দিয়া হয় বা জ্বলাই দিয়া হয়, সেইটোকে আমি কেনেকুৱাকৈ ৰিচাইকেল কৰিব পাৰি। বেলেগ বেলেগ টেনচাইল ষ্ট্ৰেংথৰ আমাৰ ৱায়াৰ যোনটো আপোনাৰ যোনটো ৰছী বুলি কয়, যোনটো কাৰ্টুন মাৰি দিবলৈ বা হাই টেনচাইল ষ্ট্ৰেংথৰ ৰছী বুলি হয়, সেইবোৰ কেনেকুৱাকৈ বনাব বেলেগ বেলেগ ষ্টেপছ আমাক দেখুৱাই দিছে, যেনিবা বেলেগকৈ চেকুলেট কৰিব পাৰি। এণ্ড বাহিৰৰ পৰা ডিচিপিএলৰ পৰা বেলেগ বেলেগ মানে গ্ৰেইনছবোৰ আহে, যোনটো গ্ৰীজবোৰ আহে, সেইবোৰ আমাক ধুনীয়াকৈ দেখুৱাই দিছে। আমি কেনেকৈ এইটো আমাৰ সজাগতা ক্ৰিয়েট কৰিব লাগিব, যিহেতু আমাৰ সোর্স এগ্রিগেশনটো বহুত দরকার এই প্রসেসর কারণে, সোর্স এগ্রিগেশনটো যদি আমি আরও ইম্প্রুভ করব পারো তাহলে খুবই ভাল হয়, আর ওয়ার্কার্সবোৰৰ কারণে খুবই সুবিধা হয়। এই অনুষ্ঠানত অংশগ্রহণ করে কটন বিশ্ববিদ্যালয়, বি বৰুৱা মহাবিদ্যালয়, সন্দিকৈ ছোৱালী মহাবিদ্যালয়, এল চি বি কলেজ আৰু ৰয়েল গ্লোবেল বিশ্ববিদ্যালয়ৰ বহু সংখ্যক ছাত্র ছাত্রীয়ে। ইয়াৰ পাছতেই মহানগরীর নুনমাটিস্থিত ইণ্ডিয়া কাৰ্বন লিমিটেডত এক সজাগতা সভা অনুষ্ঠিত করা হয়। অনুষ্ঠানত উপস্থিত থাকে অসম প্রদূষণ নিয়ন্ত্রণ পরিষদৰ অধ্যক্ষ ডক্টৰ অৰূপ কুমাৰ মিশ্ৰ, কাৰ্যবাহী অভিযন্তা দেৱাশিষ দে প্ৰমুখ্যে কেইবাগৰাকী গণ্যমান্য ব্যক্তি। অনুষ্ঠানত প্রদূষণ সম্পর্কে আলোচনা করার লগতে প্রদূষণ কেনেকৈ নিয়ন্ত্রণ কৰিব পৰা যায় সেই সম্পর্কে আলোচনা করা হয়। আজি সঁচাকে পৰিয়ালে এই খুব ভাল লাগিছে, আমি প্রদূষণ নিয়ন্ত্রণ পরিষদ অসমৰ তৰফৰ পৰা গুৱাহাটীৰ বিখ্যাত উদ্যোগ ইণ্ডিয়া কাৰ্বন লিমিটেড তেওঁলোকৰ লগত মিলি পেলাই আমি একেলগে এটা সজাগতা অনুষ্ঠান কৰিছোঁ। এইটো আনকালে হোৱা অনুষ্ঠানকৈ অলপ বেলেগ, ইয়াতে আমি সমাজৰ বেলেগ বেলেগ মানুহ বা অন্যান্য বয়স্ক ব্যক্তিক অতাৰ পৰিৱৰ্তে আমি পাঁচটা বিশেষ শিক্ষানুষ্ঠানৰ পৰা ল'ৰা ছোৱালী আনিছোঁ। ইয়াতে কটন বিশ্ববিদ্যালয়, বি বৰুৱা কলেজ, হেণ্ডিক গাৰ্লছ কলেজ, ললিত চন্দ্ৰ ভৰালী কলেজ যিটো আছে মালিগাঁও কামাখ্যাত, আৰু ৰয়েল গ্লোবেল ইউনিভাৰ্চিটি নেশ্যনেল হাইৱে জালুকবাৰীৰ ফালে, এই পাঁচটা ইনষ্টিটিউচনৰ পৰা 65 ল'ৰা ছোৱালী আহিছে। তেওঁলোকে ৰাতিপুৱা সময়ত গৈ পেলাই কিছুমান ইণ্ডাষ্ট্ৰী য'ত প্লাষ্টিকৰ ৰিচাইক্লিং কৰা হয় তাতে চাইছে, আৰু এতিয়া আমি তেওঁলোকৰ সৈতে আলোচনা কৰি আছোঁ। আলোচনা কৰিছোঁ মানে আমি আমাৰ যিখিনি কথা আছে ক'বলগীয়া, প্ৰদূষণ কি কাৰণে হয়, প্রদূষণ আমি ব্যক্তিগত লেভেলত কেনেকৈ বন্ধ কৰিব পাৰোঁ, কাৰণ বেছিভাগ লোক ধাৰণা আছে যে এইটো চৰকাৰে কৰিব, এইটো প্রদূষণ নিয়ন্ত্রণ পৰিষদ আছে, অসম চৰকাৰ আছে, ডিপাৰ্টমেণ্ট আছে, মিনিষ্ট্ৰী আছে, তেনেকৈ কামখিনি কৰিব, এইটো নহয়। আমি চেষ্টা কৰিছোঁ ক'বলৈ বাৰে বাৰে যে তোমালোকেও তোমালোকৰ নিজৰ পৰ্যায়ত ইন্ধন ৰাহি কৰি হওক বা অন্যান্য যিবোৰ ব্যৱহাৰ্য সামগ্ৰী সেইবোৰৰ ক্ষেত্ৰতে হওক বিতব্যতা অৱলম্বন কৰি পানী সংৰক্ষণ কৰি বা কোনো ধৰণৰ বস্তু জ্বলাই নিদি পেলাই নুপুৰি পেলাই যদি ৰখা হয় ৰিইউজ বা ৰিচাইকেল কৰাৰ কাৰণে, তেতিয়াহ'লেও আমি বায়ু প্ৰদূষণ বা জল প্ৰদূষণ ৰোধ কৰিব পাৰোঁ। আৰু এই ক্ষেত্ৰত আমি ল'ৰা ছোৱালীখিনিৰ পৰা খুব ভাল এটা সঁহাৰি পাইছোঁ। তেওঁলোকক আমাৰ পৰিষদৰ তৰফৰ পৰা যিখিনি আমি লিটাৰেচাৰ থাকে, যিখিনি আমি ছপাওঁ, ছপা কিছু মেটেৰিয়েল দিয়া হৈছে তেওঁলোকৰ সুবিধাৰ কাৰণে, আৰু লগতে আমি আমাৰ আলোচনাৰ মাধ্যমেৰে আমি তেওঁলোকৰ সৈতে গুৱাহাটী চহৰৰ, বিশেষকৈ গুৱাহাটীৰ, অসমৰ বাকী কথা বাদেই দিলোঁ যিহেতু গোটেই পাঁচখন শিক্ষানুষ্ঠান গুৱাহাটীৰ, সেইকাৰণে গুৱাহাটী চহৰত আমাৰ কি কাৰণে ইমান প্ৰদূষণ বাঢ়ি গৈছে। সদায় মানুহে ইয়াতে এটা আপত্তি কৰে যে এয়াৰ কোৱালিটি ইণ্ডেক্সটো খুবেই বেয়া, ইয়াতে উশাহ নিশাহ লোৱা বৰ কঠিন, যিবোৰ মানুহৰ এজমা ব্ৰংকাইটিছ জাতীয় শ্বাস প্ৰশ্বাসজনিত ৰোগ আছে তেওঁলোকে বহুত চাফাৰ কৰিব লাগে, সেই কথাবোৰৰ লগত আমি আলোচনা কৰি তেওঁলোকক কৈছোঁ যে কি ধৰণে কিয় বাঢ়িছে গুৱাহাটীত, একেধাৰে বহু ঠাইতে এই ধৰণৰ কিছুমান নিৰ্মাণ কাৰ্য চলি আছে, কনষ্ট্ৰাকশ্যন অনবৰতে চলি আছে, ব্ৰিজেই হওক বা ৰাস্তাই হওক বা কালভাৰ্টেই হওক বা নৰ্দমাই হওক, আৰু মানুহৰ সংখ্যাও বাঢ়ি গৈছে, যান বাহন বহুত বাঢ়ি গৈছে। আপুনি যদি গুৱাহাটী আমাৰ যিটো আছে কামৰূপ মেট্ৰ ট্ৰান্সপৰ্ট অফিচ, তাতে খবৰ গম পাব যে আমাৰ গোটেই প্ৰতি মাহতে আমাৰ 10-15 হাজাৰ নতুন নতুন গাড়ী পঞ্জীয়ন হৈ আছে, অকল মানে মানুহে ব্যৱহাৰ কৰা চাৰিচকীয়া বাহন, বাছ বা ট্ৰাকৰ কথা কোৱা নাই। গতিকে এইবোৰ ক'ত চলিব, ৰাস্তা ঘাট একেই আছে, আন্তঃগাঁথনি চেঞ্জ হোৱা নাই,
জনসংখ্যা দুগুণ হয়ে গেল আগরবারতকে গিয়ে পেলায়। এনে ক্ষেত্র আমার একমাত্র উপায় হল যে আমি যিকোনো প্রকারে রাজহুয়া পরিবহন ব্যবস্থা ব্যবহার করব লাগে, আমি যিকোনো প্রকারে যিমান পারি কমক ইফালে পারি ইফালে অহা যাওয়া করব লাগে। আর পরাপক্ষত আমি এই ধরনের যাব ডর ডর সভা সমিতি হয়, যেহেতু আমি কোভিডের পর শিকিলোয়ে যে অনলাইন বহু কাম করব পারি, তার কারণে আমি যাওয়ার দরকার নাই, সেইব আমি চেষ্টা করে চাব লাগে। অনলাইন তো এটা গোটাই পৃথিবী এটা স্বীকার করে লইছে, স্বীকার্য কথা আগে আছে এটা সময়। এটা আমি বিশজন মানুষ একলগে লগ হওয়ার দরকার নাই, আমি বিশজন মানুষ বিশটা ঘরের বহি পেলে অফিসের পর হয়ে পেলে আমি আলোচনা করবো। প্রদূষণ নিয়ন্ত্রণ কথা এটা এনেকা ধরনের মন্ত্র নাই যে এই মন্ত্রটা গাই দিল আর নোহা হয়ে গেল, এই সরু কথারপর একজন ব্যক্তির পর আরম্ভ হয়ে পেলে এখন সমাজ বিয়পি পড়ে। সেই কথাখিন আমি এই লড়ি কব বিচার, এই লড়ি খুব ভাল লড়ি আহিছে তেওঁলোকৰ যিটো এটা সমাজ সজাগতা সচেতনতা আছে সঁচাকে লেখত লবলগীয়া। আমি তেওঁলোকৰ শক্তি তেওঁলোকৰ সামর্থ্য ব্যবহার করে পেলাই কি করব পাৰো সেইটোৱে আমি কব বিচার। অঙ্কুর সেটিয়ার রিপোর্ট, লোকেল 18, গুৱাহাটী।